Saho Superfast 18. News 18 ৰ সাংবাদিক চক্ৰপাণি পৰাখহত্ৰা চেষ্টা সুৰকাঘাটত আহত সাংবাদিক চক্ৰপাণি এখন ৰেষ্ট্ৰ মালিক সুৱেদলী নেতৃত্বত হৈছিল আক্ৰমণ পূৰ্বে এছএছ বিষয়াক ধমক দি জেলৰ ভাত খাইছিল সুৱেদে ঘটনা সন্দৰ্ভত চাৰিজনক গ্ৰেপ্তাৰ দিছে আৰক্ষীয়ে News 18 ৰ সাংবাদিক চক্ৰপাণি পৰাখক আক্ৰমণ কৰা সুৱেদলী নীতিন শৰ্মা নিৰাজ আহমেদ ভৱেশ দাস সম্পত্তি দিছে আৰক্ষীৰ জালত গুৱাহাটীৰ গণেশগুৰি কাৰ্যালয় চৌহদতে সাংবাদিক চক্ৰপাণিক সুৱেদলীয়ে তিনি কৰ্মচাৰীক লগত লৈ অতৰ্কিতে চলাইছিল আক্ৰমণ আজি ডিব্ৰুগড় মনোনয়ন দাখিল কৰিলে কংগ্ৰেছৰ প্ৰাৰ্থী পৱন সিং খাটোৱাৰে দলীয় সমৰ্থকক লগত লৈ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ খাটোৱাৰে দাখিল কৰিলে মনোনয়ন পত্ৰ ডিব্ৰুগড় মনোনয়ন পত্ৰ দাখিল ৰামেশ্বৰ তেলীৰ দলীয় সমৰ্থকক লগত লৈ জিলা উপায়ুক্তৰ হাতত মনোনয়ন পত্ৰ দাখিল কৰিলে ৰামেশ্বৰ তেলীয়ে ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী তেলীয়ে কংগ্ৰেছ প্ৰাৰ্থী পৱন সিং খাটোৱাৰ বিৰুদ্ধে আগবঢ়াব প্ৰতিদ্বন্দ্বিতা লোকসভা নিৰ্বাচনৰ বাবে অসমৰ আঠটা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা মংগলদৈত দিলীপ শইকীয়া লখিমপুৰত প্ৰদান বৰুৱা ডিব্ৰুগড়ত ৰামেশ্বৰ তেলী যোৰহাটত তপন গগৈ গুৱাহাটীত কুইন ওজা শিলচৰত ৰাজদীপ ৰয় কৰিমগঞ্জৰ কৃপানাথ মাল্লা ডিফুত হৰেণ সিং বেগ প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে আজি পুনৰ অনুষ্ঠিত বিজেপিৰ গুৰুত্বপূৰ্ণ বৈঠক লোকসভা নিৰ্বাচনৰ বাকী থকা সমষ্টিৰ প্ৰাৰ্থী তালিকাক লৈ সিদ্ধান্ত এই বৈঠকত বৃহস্পতিবাৰে 182টা সমষ্টিৰ বাবে প্ৰাৰ্থীৰ নাম ঘোষণা কৰিলে বিজেপিয়ে ৰাজ্যিক বিজেপি নিৰ্বাচন কমিটীয়ে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নাম তেজপুৰ সমষ্টিৰ প্ৰাৰ্থী হিচাপে সৰ্বসন্মতিক্ৰমে কেন্দ্ৰীয় কমিটীলৈ প্ৰেৰণ কৰিছিল তাৰ পাছতো বিজেপিৰ মুখ্য নিৰ্বাচনী কমিটীয়ে কিয় হিমন্ত বিশ্ব শৰ্মাৰ নাম বিবেচনা নকৰিলে সেই কথা টুইটাৰত প্ৰকাশ কৰিছে ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে মনোনয়ন দাখিলৰ পূৰ্বে শুকুৰবাৰে পুৱা বটদ্ৰৱা থানত আশীষ ললে কলিয়াবৰ সাংসদ গৌৰৱ গগৈয়ে কলিয়াবৰ লোকসভা সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ আজি জিলা উপায়ুক্তৰ হাতত মনোনয়ন পত্ৰ দাখিল কৰে গৌৰৱ গগৈয়ে হোলী মহোৎসৱ উপলক্ষে বটদ্ৰৱাত উপস্থিত হয় বিধায়িকা অংগুলতা ডেকা আবিৰৰ ৰঙত ৰঙীন হৈ ৰাজ্যবাসীক হোলীৰ শুভেচ্ছা জনায় বিধায়িকাগৰাকী হোজাই জিলাৰ বিজেপিৰ কাৰ্যালয়তো বিজেপি কৰ্মীসকলে ফাকু খেলি আনন্দ উল্লাস প্ৰদৰ্শন কৰে ফাকুৱা উৎসৱত জিলা সভাপতি অৰ্জুন মজুমদাৰ সংখ্যালঘু মৰ্চাৰ জিলা সভাপতি কামৰুল চৌধুৰীসহ জিলা পৰ্যায়ৰ সকলো নেতা একত্ৰিত হৈ আবিৰৰ ৰঙত ৰঙীন হৈ পৰে হৰিনামৰ ধ্বনিত মুখৰিত উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰ পুৱাৰে পৰা অগণন লোকৰ সোঁত বৈছে মহাপ্ৰভুৰ আশীষ ল'বলৈ দৌলগোবিন্দ মন্দিৰৰ দৌল উৎসৱৰ তৃতীয় দিন পাঁচদিনীয়া দৌল উৎসৱত মহাপ্ৰভুক নৈবেদ্য ধৰ্মীয় দোকাচাৰ বন্দনা ভক্তৰ গোলাঘাটত নিচাযুক্ত সামগ্ৰীৰ জোৱাৰ বিৰুদ্ধে অভিযান আৰক্ষীয়ে নিশা জোৱাৰ ঘাটিৰ পৰা তিনি জোৱাৰী গ্ৰেপ্তাৰ জোৱাৰীকেইটাৰ পৰা জব্দ মুঠ 26,900 টকা তেজপুৰৰ বিষকুটিৰ জঘন্য ঘটনা পাষাণ মাতৃক কুঁৱাত পেলাই হত্যা কৰিলে ডেৰমহীয়া সন্তানক গাঁওবাসীয়ে শিশুটিক উদ্ধাৰ কৰি হস্পিটেললৈ প্ৰেৰণ কৰে যদিও শিশুটোৰ মৃত্যু হয় বৰ্তমান আৰক্ষীৰ জিম্মাত পাষাণ মাতৃৰ ছোৱালীনিশা দেৱী নুমলীগড় 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত মৃতদেহ উদ্ধাৰ চিনাক্ত মৃতদেহটোত আঘাতৰ চিন স্পষ্ট গাড়ী চুৰি চক্ৰ বা ডকাইতৰ দলে হত্যা কৰি পেলাই থৈ যোৱা সন্দেহ স্থানীয় লোকৰ ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ স্নেফাৰ ডগৰ সহায়ত অনুসন্ধান অব্যাহত ৰাখিছে ত্ৰিপুৰাত আৰক্ষী অভিযানত জব্দ বৃহৎ পৰিমাণৰ বাংলাদেশী মুদ্ৰা কদমতলা আৰক্ষী অভিযানত জব্দ প্ৰায় 17,500 বাংলাদেশী টকা আৰক্ষীয়ে সৌৰভ দাস নামৰ এজনক মুদ্ৰাসহ গ্ৰেপ্তাৰ কৰিছে ৰাজস্থানৰ তিলবৰা এক বস্ত্ৰ উদ্যোগত ভয়াৱহ অগ্নিকাণ্ড জুইত সম্পূৰ্ণৰূপে জাহ গৈছে লক্ষাধিক টকাৰ সামগ্ৰী অগ্নি নিৰ্বাপক বাহিনীয়ে ঘটনাস্থলীত উপস্থিত হৈ নিৰ্বাপন কৰে জুই মোজাম্বিকত বিধ্বংসী ধুমুহাৰ তাণ্ডৱ পাৰিয়া নভাকে ধৰি কেইবাটাও অঞ্চলত বিধ্বংসী ধুমুহাই উৰুৱাই নিলে ঘৰৰ মুঠজ ভয়াৱহ ধুমুহাত নিজৰ প্ৰাণ ৰক্ষা কৰিবৰ বাবে নিৰাপদ স্থানলৈ স্থানান্তৰিত হৈছে বহু লোক জিম্বাবৱেৰ ভয়াৱহ বানত প্ৰাণ গ'ল 56 জন লোকৰ বিধ্বংসী বান আৰু ধুমুহাই তচনচ কৰিলে দেশৰ কেইবাটাও অঞ্চল বানৰ গৃহহাৰা লোকসকলক স্থানান্তৰ কৰা হৈছে সুৰক্ষিত স্থানলৈ